সংগতি রাখি গহপুরত স্বচ্ছ অভিযান। গহপুর হেলেম ৰাজচক্ৰৰ অন্তৰ্গত 42গৰাকী গাঁও প্ৰধান মিলিত হৈ এই স্বচ্ছতা অভিযান কাৰ্যসূচী ৰূপায়ণ কৰিছে। সকলো গাঁও প্ৰধানে হাতে হাতে ঝাৰু লৈ পৰিষ্কাৰ কৰিছে হেলেম ৰাজচক্ৰৰ কাৰ্যালয় চৌহদৰ লগতে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ চৌপাশ। গণৰাজ্য দিৱসৰ প্ৰাক্ষণত গাঁও প্ৰধানসকলে স্বচ্ছতা সন্দৰ্ভত লোৱা এই বিশেষ সজাগতাই স্বচ্ছতাৰ ক্ষেত্ৰত বাকীসকল ৰাইজকো উৎসাহিত কৰিব বুলি আশাবাদী গাঁও প্ৰধানসকল। হয়, যিহেতু কাইলৈ গণৰাজ্য দিৱস আৰু গণৰাজ্য দিৱসৰ প্ৰাক্ষণত গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি গহপুৰ হেলেমৰ গাঁও প্ৰধানসকলে হাতত লৈছে স্বচ্ছতা অভিযান কাৰ্যসূচী। তেওঁলোকে হেলেম অঞ্চলৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ চৌপাশৰ লগতে হেলেম যি চাৰ্কল আছে সেই চাৰ্কলৰ চৌহদ চৌপাশ ইতিমধ্যে পৰিষ্কাৰ কৰাত লাগি পৰিছে। মোৰ সতীৰ্থই দেখাব দৃশ্য। এনেদৰে হেলেম অঞ্চলৰ গাঁও প্ৰধানসকলে এনেদৰে হাতে হাতে ঝাৰু লৈ তেওঁলোকে 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ চৌপাশৰ লগতে যি চক্ৰ বিষয়া কাৰ্যালয় আছে হেলেম ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ চৌপাশ তেওঁলোকে এনেদৰে চাফ চিকুণত ব্যস্ত হৈ পৰিছে। এয়া গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি ইয়াৰ গাঁও প্ৰধানসকলে বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে। এগৰাকী গাঁও প্ৰধান আছে, কওকচোন কি কেনেকুৱা ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে? আচলতে আমি কাইলৈ আমাৰ গণৰাজ্য দিৱস, তাৰ উপলক্ষে তাৰ লগত সংগতি ৰাখি আমি হেলেম চক্ৰৰ গাঁওবুঢ়া গাঁও প্ৰধানসকলে আমি একত্ৰিত হৈ এই আমাৰ অফিচ চৌহদ, কাৰ্যালয় চৌহদ আৰু আমি ৰাষ্ট্ৰীয় ঘাইপথ আৰু হেলেম চেণ্টাৰত আমি চাফাই অভিযান চলাইছোঁ। আৰু আমাৰ এইটো প্ৰত্যেক বছৰে, যোৱা বছৰো চলিছিলে আৰু অহা বছৰো চলিব, তেনেকৈ আমি 2-3 মাহৰ অন্তৰে অন্তৰে চলাই থাকিম, যাতে আমাৰ এইখিনি বস্তু সব চাফ চিকুণ হৈ ভালকৈ থাকে, আমি সুস্থ হৈ থাকিব পাৰোঁ, এয়াই আমাৰ লক্ষ্য। নিশ্চয়। আৰু আছে কওকচোন, কিমান গাঁও প্ৰধান আপোনালোক আজি মিলিত হৈছে? আজি আমাৰ ইয়াত হেলেম ৰাজচক্ৰৰ অন্তৰ্গত 42জন গাঁওবুঢ়া আছে। আমি আজি 42জন গাঁওবুঢ়া একগোট হৈ আমি এই চাফাই অভিযানত আমি জড়িত হৈ পৰিছোঁ। আমি সদায় আমাৰ চাৰ্কলটো সুন্দৰভাৱে ৰাখিবৰ কাৰণে আমি চেষ্টা চলাই আহিছোঁ, সেইমতে আমি কামখিনি আগুৱাই নিছোঁ। বিভিন্ন সময়ত আপোনালোকে এনেকুৱা কাৰ্যসূচী নিশ্চয় লৈ থাকিব? হয় হয়, লৈ থাকিম। আগতে আমি লৈছিলোঁ, আমি যোৱা বছৰত আমি বৃক্ষৰোপণ আঁচনি লৈছিলোঁ, সেইমানে আমি গছপুলি আনি ৰুইছিলোঁ। এই বছৰ আকৌ এই চাফাই অভিযানত আমি সকলোৱে সহযোগ কৰিছোঁ। এনেকৈ স্বচ্ছ হৈ থাকিলে সকলোৰে দেহ মন প্ৰাণ, লগতে বৰ্তমান কোভিড পৰিস্থিতিত যিহেতু স্বচ্ছতা থকাটো অতি আৱশ্যক, সেই মৰ্মে সমূহ গাঁওবুঢ়াসকলে একত্ৰিত হৈ আমি চাফাই অভিযান সমূহ গাঁওবুঢ়া একত্ৰিত হৈছে আৰু গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি তেওঁলোকে এই স্বচ্ছতা অভিযান কাৰ্যসূচী হাতত লৈছে। আৰু বিভিন্ন সময়ত গাঁও প্ৰধানসকলে এনেদৰে স্বচ্ছতা কাৰ্যসূচী লৈ আহিছে আৰু বিশেষকৈ গণৰাজ্য দিৱস উপলক্ষে এই কাৰ্যসূচী হাতত লৈছে। আৰু হেলেম অঞ্চলৰ আচলতে 15 নং ৰাষ্ট্ৰীয় ঘাইপথকে ধৰি ৰাজচক্ৰ বিষয়া কাৰ্যালয়কে ধৰি হেলেমৰ বিভিন্ন ৰাজহুৱা স্থানসমূহত তেওঁলোকে এতিয়া স্বচ্ছতা অভিযান কৰা দেখা গৈছে।